এবাৰ ভাৰতীয় বায়ুসেনা সাজু হৈছে চীন আৰু পাকিস্তানৰ দৰে শত্ৰুপক্ষক ৰঙা চকু দেখুৱাবলৈ। এক এপ্ৰিলৰ পৰাই ভাৰতীয় বায়ুসেনাই বৃহৎ অভিযান আৰম্ভ কৰিব গগণ শক্তি নামেৰে, আৰু এই অভিযানেৰে এতিয়াৰ পৰা সীমান্তত যদি অনাধিকাৰ প্ৰৱেশৰ চেষ্টা কৰে বা যুদ্ধবিৰতি যদি ঘোষণা হয় তেন্তে যদি যুদ্ধবিৰতি উলংঘা হয় তেন্তে কিন্তু ভয়ংকৰ পৰিণাম ভুগিব লাগিব ৰঙা চীন বা পাকিস্তানে। চীন আৰু পাকিস্তানক ৰঙা চকু দেখুৱাব ভাৰতীয় বায়ুসেনাই, যুদ্ধবিৰতি উলংঘা কৰিলেই ভয়ংকৰ পৰিণাম ভুগিব লাগিব সীমান্তত এই শত্ৰুপক্ষই। এতিয়া ভাৰতীয় বায়ুসেনাই বৃহৎ অভিযান আৰম্ভ কৰিছে গগণ শক্তি নামেৰে। ভাৰতীয় বায়ুসেনাই এক এপ্ৰিলৰ পৰাই দেখুৱাব বৃহৎ অভিযান গগণ শক্তি। অতি আধুনিক ব্যৱস্থাৰে গগণ শক্তিক এক বিশেষ ৰূপ দিবলৈ চেষ্টা কৰিছে, আৰু ভাৰতৰ ফালে কূপদৃষ্টি ৰাখিলেই বিপদত পৰিব শত্ৰুপক্ষ। দহদিনীয়াকৈ বায়ুসেনাৰ প্ৰদৰ্শন কৰিব সামৰিক শক্তি। শত্ৰু দেশৰ সাম্ভাব্য আক্ৰমণৰ প্ৰত্যুত্তৰৰ বাবেও চলিব প্ৰস্তুতি। আকাশমাৰ্গতে বিশেষ আখৰা কৰিব ভাৰতীয় বায়ুসেনাই। আকাশত উৰিব ৰাফাল যুদ্ধ বিমান, লাইট কমবেট হেলিকপ্টাৰ, C-95 বিমান, সুখয় যুদ্ধ বিমান উৰুৱাব ভাৰতীয় বায়ুসেনাই। দহদিনীয়া গগণ শক্তি কাৰ্যসূচীক লৈ চীন আৰু পাকিস্তানত এতিয়া উৎকণ্ঠা আশংকা দেখিবলৈ পোৱা গৈছে। এই কাৰ্যসূচীৰে কাৰ্যত সকিয়নি দিয়া হ'ব চীন আৰু পাকিস্তানক। এক বৃহৎ কাৰ্যসূচী গ্ৰহণ কৰা হৈছে ভাৰতীয় বায়ুসেনাৰ তৰফৰ পৰা, কিয়নো চীন পাকিস্তানক ৰঙা চকু দেখুৱাবলৈ সাজু হৈছে ভাৰতীয় বায়ুসেনা। সীমান্তত যুদ্ধবিৰতি ঘোষণাৰ সময়ত যদি যুদ্ধ বিৰতি উলংঘা কৰে তেন্তে বিপদত পৰিব ৰঙা চীন অথবা পাকিস্তান, কিয়নো কেইবাখনো অতি আধুনিক প্ৰযুক্তিসম্পন্ন যুদ্ধ বিমান হেলিকপ্টাৰেৰে বিশেষ শ্ব' বিশেষ অভিযান কৰিব, আকাশমাৰ্গত আখৰা কৰিব, আৰু তাৰ জৰিয়তেই ভাৰতৰ ফালে কূপদৃষ্টি যদি ৰাখে অন্য ৰাষ্ট্ৰই তেন্তে বিপদত পৰিব। আমি এই মুহূৰ্তত দৃশ্যাংশ সৈতে এই মুহূৰ্তত সেই খবৰটো লৈ অহাৰ চেষ্টা কৰিছোঁ। ভাৰতীয় বায়ুসেনাৰ সামৰিক শক্তি প্ৰদৰ্শিত হ'ব এনেদৰেই বহুকেইখন গুৰুত্বপূৰ্ণ বিশেষ বিমান, বিশেষ ব্যৱস্থা, এক কাৰিকৰী কৌশল আকাশমাৰ্গত তেওঁলোকে প্ৰদৰ্শন কৰিব। দহদিনীয়া কাৰ্যসূচীৰে এই বিশেষ ব্যৱস্থা হাতত লোৱা হৈছে। আমি গগণযান যি গগণ শক্তি যি অভিযান, এই শক্তিত অভিযানত কি কি বিশেষ বিমান ব্যৱহাৰ কৰা হ'ব আমি জনাবলৈ চেষ্টা কৰিম। বহুকেইখন যুদ্ধ বিমান আৰু হেলিকপ্টাৰৰ জৰিয়তে আকাশমাৰ্গতে বিশেষ ব্যৱস্থা হাতত ল'ব, আৰু দহদিনীয়া এই কাৰ্যসূচীত সাম্ভাব্য যি শত্ৰু সেই শত্ৰুক ভাৰতীয় বায়ুসেনাৰ সামৰিক শক্তি প্ৰদৰ্শন কৰা হ'ব, আৰু গগণ শক্তি এই অভিযানৰ জৰিয়তে বহুকেইখন সুখয় বিমান, C-295 বিমান, বোয়িং যি বিমান আছে যুদ্ধ বিমান, সেই যুদ্ধ বিমানৰ জৰিয়তে আকাশমাৰ্গতেই শত্ৰুপক্ষৰ প্ৰতি এক বিশেষ আগজাননি প্ৰদান কৰিব, আৰু শত্ৰুপক্ষই যদি কোনো ধৰণৰ ভাৰতৰ প্ৰতি যদি কূপদৃষ্টি দিয়ে বা ভাৰতত আক্ৰমণৰ বাবে যদি কোনো কৌশল ৰচে তেন্তে সেই কৌশল নিমিষতে যাতে ভাৰতীয় বায়ুসেনাই ধ্বংস কৰিব পাৰে তাৰ শক্তি প্ৰদৰ্শন কৰিব এনেধৰণৰ অত্যাধুনিক বিমানৰ জৰিয়তে। এক এপ্ৰিলৰ পৰাই ভাৰতত এই বিশেষ দহদিনীয়া কাৰ্যসূচী গ্ৰহণ কৰা হ'ব, আৰু ভাৰতীয় বায়ুসেনাৰ তৰফৰ পৰা গগণ শক্তি নামেৰে এক বৃহৎ অভিযান হাতত লোৱা হৈছে। ইণ্ডিয়ান এয়াৰফৰ্চ অৰ্থাৎ IAFৰ তৰফৰ পৰা এতিয়া গগণ শক্তি 2024ক লৈ তৎপৰ আৰু সাজু হোৱা দেখিবলৈ পোৱা গৈছে। আমি এই মুহূৰ্তত স্ক্ৰীণত দেখুৱাৰ চেষ্টা কৰিছোঁ সেই বিশেষ প্ৰযুক্তিসম্পন্ন এয়াৰক্ৰাফ্টসমূহ, এনেদৰে হেলিকপ্টাৰ আৰু যুদ্ধ বিমানৰ জৰিয়তে চীন আৰু পাকিস্তানৰ প্ৰতি এতিয়া বিশেষ সক্ৰিয় প্ৰদানৰ বাবে সাজু হৈছে ভাৰতীয় বায়ুসেনা। আৰু এই যি গগণ শক্তি যি অভিযান, এই গগণ শক্তি অভিযান অৰুণাচল প্ৰদেশৰ বিভিন্ন প্ৰান্ত, লগতে গুজৰাট, লাডাখ, লগতে ৱেষ্টাৰ্ণ যি অৰ্থাৎ পশ্চিম অঞ্চলৰ যি ঠাই সেই ঠাইত প্ৰদৰ্শন কৰা হ'ব, কিয়নো ৰঙা চীন আৰু পাকিস্তানৰ প্ৰতি বিশেষ ৰঙা চকু দেখুৱাব ভাৰতীয় বায়ুসেনাই। ভাৰতীয় বায়ুসেনাৰ যি প্ৰতিপত্তি, ভাৰতীয় বায়ুসেনাৰ যি সামৰিক শক্তিৰ যি বিচক্ষণতা, সেই বিচক্ষণতা প্ৰদৰ্শন হ'ব গুজৰাটৰ ভুজত
ইয়াত এক বিশেষ গগণশক্তিৰ অভিযানৰ কাৰ্যসূচী গ্ৰহণ কৰা হৈছে লাডাখত বিশেষ কাৰ্যসূচী গ্ৰহণ কৰা হৈছে আমাৰ উত্তৰ পূৰ্বাঞ্চলৰ অৰুণাচল প্ৰদেশত বৃহৎ কাৰ্যসূচী গ্ৰহণ কৰা হৈছে তেজস যি যুদ্ধ বিমান ৰাফেল যি যুদ্ধ বিমান লগতে মিগ 29 ফাইটাৰ প্লেনছ কাৰ্গো ফ্লাইটছ লগতে ফাইটাৰ হেলিকপ্টাৰৰ জৰিয়তে এনেধৰণে বৃহৎ অভিযান হাতত ল'বলৈ সাজু হৈছে ভাৰতীয় বায়ুসেনা ইতিমধ্যেই ভাৰতীয় বায়ুসেনাৰ শীৰ্ষ নেতৃত্বৰ তৰফৰ পৰা দহটা দিন ঘোষণা কৰা হৈছে আৰু ভাৰতীয় বায়ুসেনাই শক্তি প্ৰদৰ্শন কৰিব বিশ্ববাসীৰ সন্মুখত ভাৰতৰ সামৰিক শক্তিৰ বিষয়ে আৰু 1 এপ্ৰিলৰ প্ৰায় সমগ্ৰ ভাৰতৰ বিভিন্ন প্ৰান্তত সীমামূৰীয়া যিসমূহ অঞ্চল আছে সেই অঞ্চলসমূহত 10 দিনীয়া কাৰ্যসূচী গ্ৰহণ কৰা হৈছে 1 এপ্ৰিলৰ পৰা 10 এপ্ৰিল পৰ্যন্ত ভাৰতৰ যি সীমান্তৱৰ্তী পশ্চিম আৰু উত্তৰ অঞ্চল অৰ্থাৎ যি ঠাইতেই পাকিস্তান আৰু চীনৰ সীমা আছে সেই সীমাৰ অঞ্চলত ভাৰতীয় বায়ুসেনাৰ তৰফৰ পৰা গগণশক্তি নামেৰে বৃহৎ অভিযান হাতত লোৱা হৈছে সীমান্তত যদি যুদ্ধবিৰতি ঘোষণা কৰাৰ সময়ত যদি যুদ্ধবিৰতি উলংঘা কৰে ইয়াৰ পৰিণাম হ'ব ভয়াৱহ আৰু এনেদৰে এতিয়া ৰঙা চকু দেখুৱাবলৈ সাজু হৈছে ভাৰতীয় বায়ুসেনা ভাৰতীয় বায়ুসেনাৰ প্ৰতিপত্তি ভাৰতীয় বায়ুসেনাৰ সামৰিক শক্তিৰ বিচক্ষণতা ভাৰতীয় বায়ুসেনাৰ অত্যাধুনিক প্ৰযুক্তিৰে এইসমূহ যি যুদ্ধ বিমান যি যুদ্ধ পাইলট বা যুদ্ধ পাইলটৰে সুসজ্জিত এইসমূহ যি হেলিকপ্টাৰ এই হেলিকপ্টাৰৰ জৰিয়তে যাতে কোনো ধৰণৰ যুদ্ধ বা কোনো ধৰণৰ আশংকা যাতে আকাশ মাৰ্গতে বাধা দিব পৰা যায় বা শত্ৰুপক্ষক নিমিষতে ধ্বংসস্তূপলৈ পৰিণত কৰিব পৰা যায় তাৰে সামৰিক আখৰা কৰা হ'ব আকাশত আৰু আকাশৰ এই যি আখৰা এই যি সামৰিক যি শক্তি প্ৰদৰ্শন কৰা হ'ব এই শক্তিৰ জৰিয়তে শত্ৰুপক্ষক এক সকীয়নী প্ৰদান কৰা হ'ব শত্ৰুপক্ষৰ প্ৰতি ৰঙা চকু দেখুৱাব ভাৰতৰ তৰফৰ পৰা কিয়নো যুদ্ধবিৰতি ঘোষণাৰ সময়ত যুদ্ধবিৰতিৰ সময়ত যদি ভাৰতত বা ভাৰতৰ সীমান্তৱৰ্তী অঞ্চলত যদি যুদ্ধবিৰতি উলংঘা কৰে তেন্তে বিপদ নিশ্চিত হ'ব শত্ৰুপক্ষৰ ৰাষ্ট্ৰ আৰু এনেদৰে গগণশক্তি নামেৰে বৃহৎ অভিযানৰ বাবে সাজু হৈছে ভাৰতীয় বায়ুসেনা ভাৰতীয় সামৰিক শক্তিক এতিয়া চেলুট জনাইছে আৰু এনেদৰে কুচকাৱাজ কৰিবলৈ আৰম্ভ কৰা পৰিলক্ষিত হৈছে ভাৰতীয় বায়ুসেনাৰ তৰফৰ পৰা আকাশ মাৰ্গত শত্ৰুপক্ষক ৰুধিবৰ বাবে সকলো ধৰণৰ ব্যৱস্থা সকলো ধৰণৰ কৌশলেৰে ভাৰতীয় বায়ুসেনা সুসজ্জিত আৰু ইয়াকে প্ৰমাণ কৰিবৰ কাৰণে ভাৰতৰ বায়ুসেনাৰ তৰফৰ পৰা গগণশক্তি নামেৰে বৃহৎ অভিযান হাতত লোৱা হ'ব ভাৰতীয় বায়ুসেনাই 1 এপ্ৰিলৰ পৰা 10 এপ্ৰিল পৰ্যন্ত ভাৰতৰ পশ্চিম প্ৰান্ত ভাৰতৰ উত্তৰ প্ৰান্তত চীন আৰু পাকিস্তানক বিশেষকৈ লক্ষ্য কৰি এই বৃহৎ অভিযান আপত লৈছে লগতে ভাৰতৰ যিসমূহ শত্ৰু ৰাষ্ট্ৰ আছে এই শত্ৰু ৰাষ্ট্ৰই যাতে ভাৰতক আক্ৰমণৰ লগতে বা ভাৰতৰ যিকোনো মুহূৰ্ততে যুদ্ধবিৰতি উলংঘাৰ যাতে কোনো ধৰণৰ চিন্তা নকৰে তেনেধৰণৰ যদি কৰিবলৈ যায় কুপদৃষ্টি যদি ভাৰতৰ প্ৰতি ৰাখে তেন্তে কিন্তু বিপদৰ সন্মুখীন হ'ব লাগিব শত্ৰু ৰাষ্ট্ৰ আৰু ইয়াৰ এই আগজাননি প্ৰদান কৰিবলৈ এতিয়া সাজু হৈছে ভাৰতীয় বায়ুসেনা